নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক নিশ্চয় ভালে আছে, ময়ো ভালে আছোঁ। বহুদিনৰ মূৰত আপোনালোকৰ লগত মই আজি দেখা দেখি হৈছোঁ। ইমান দিনে আমাৰ এখন ফাৰ্মাচীৰ লগতে চেম্বাৰ খোলা হৈছে, তাত ব্যস্ত হৈ আছিলোঁ। আজি জানুৱাৰীৰ পৰা এতিয়ালৈ ছেপ্টেম্বৰ মাহ পৰিল, এই গোটেইকেইটা মাহ মই তাতেই ব্যস্ত হৈ আছিলোঁ। সেইকাৰণে মই ইউটিউবত সময় দিব পৰা নাছিলোঁ। মোৰ এই ধুনু ছোৱালীজনী এতিয়া ডাঙৰ হ'ল, এই ছয় মাহত কথা ক'ব পৰা হ'ল, কিছুমান বুজি পোৱা হ'ল। আজি তাইৰ পৰীক্ষা আছিল, লাইফৰ প্ৰথম এক্সাম আছিল। কেনেকুৱা হৈছে ধুনু তোমাৰ পৰীক্ষা? পৰীক্ষা ভাল হৈছে। তাইৰ ৰাইমছ মাতিব দিছিলে আৰু ষ্টৰি ক'বলৈ কৈছিলে, ৰাইমছখিনি মাতিছে, গোটেইখিনি তাইৰ মনত আছে আৰু ষ্টৰিটো কিবাকৈ মনত ৰখাইছোঁ। এতিয়া অহাকালি আৰু পৰহি বন্ধ আছে, তাৰপিছত আকৌ জি কে আছে, জি কেটোও পঢ়াব লাগিব আজি আৰু কালি আৰু পৰহিৰ ভিতৰত। আজি মই আপোনালোকৰ লগত এটা কথা আলোচনা কৰিম বুলি ভাবিছোঁ, সেইটো হৈছে জলাতংক ৰোগ। জলাতংক মানে হ'ল কুকুৰে কামুৰিলে সাধাৰণতে জলাতংক ৰোগ হোৱা দেখা যায়। জলাতংক ৰোগটো সাধাৰণতে এনেকুৱা ধৰণৰ, কুকুৰে যেতিয়া কামুৰে তাৰ কেইবছৰমান পিছত কুকুৰৰ যেনেকুৱা আচৰণ তেনেকুৱাই মানুহটো তেনেকুৱা হ'ব ধৰে। কেইদিনমান আগতে মই দেখিছিলোঁ এটা ল'ৰাক কুকুৰে কামুৰিছিল হেনো, আৰু কোনো বেজি চেজি লোৱা নাছিল। এতিয়া কথাটো হ'ল, কুকুৰে যেতিয়া কামুৰে তেতিয়া আপোনালোকে কি কৰিব? কুকুৰে কামোৰাৰ লগে লগে তৎক্ষণাত আপোনালোকে কুকুৰে কামোৰা ঘাঁহখিনি চাবোন পানীৰে ধুই দিব, তাৰপিছত তাত এণ্টিছেপ্টিক ক্ৰীম লগাই দিব। আপুনি মিউপেৰচিন অইণ্টমেণ্ট বা পভিডেন অইণ্টমেণ্ট বা ভিটাডিন চলিউশ্যন লগাব পাৰে। সেইখিনি লগাই উঠি আপুনি ততালিকে চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে। চিকিৎসকৰ পৰামৰ্শটো সকলোতে ল'ব পাৰি, পি এইচ চিবিলাকতো আজিকালি ট্ৰিটমেণ্ট হয় আৰু ভেকচিন এভেইলেবল, আৰু মংগলদৈ সামৰিক চিকিৎসালয়তো 24 ঘণ্টাই এভেইলেবল আজিকালি। আগতে পুৱাৰ টাইমত হৈছিল, 8টাৰ পৰা 1:30 ভেকচিন দিয়া হৈছিলে, কিন্তু আজিকালি ভেকচিনৰ ট্ৰেইনিং চেনিং হৈ গ'ল। এতিয়া মংগলদৈ চিভিল হস্পিটেলত 24 ঘণ্টাই আপুনি ৰেবিজ ভেকচিন পাব, তাৰ কাৰণে চিন্তা নাই। আৰু বাকী ডিষ্ট্ৰিক্টবিলাকতো চাগে আছে যিবিলাক চিভিল হস্পিটেল, সেইবিলাকত আপোনালোকে খবৰ কৰিব পাৰে। এতিয়া কুকুৰে কামুৰিলে আপোনালোকে কি নকৰিব? কুকুৰে কামুৰিলে আপুনি জাগাখিনি যদি মানে বেছিকৈ কামুৰিছে তেতিয়াহ'লে সেইখিনি চিলাই মাৰি নিদিব আৰু বান্ধি নথ'ব, এণ্টিছেপ্টিক নলগোৱাকৈ নাথাকিব, নোধোৱাকৈ নাথাকিব আৰু ডক্তৰৰ ওচৰলৈ নহাকৈ নাথাকিব। আৰু এটা কথা মনত ৰখা উচিত, জন্তুৱে সাধাৰণতে জোকালেহে কামুৰিবলৈ দৌৰ মাৰি আহে, বা এনেই ভয় খালে বা জোকালে তেতিয়াহে কামুৰিবলৈ দৌৰ মাৰি আহে। এনেই সিহঁতে এনেই ৰাস্তাৰে গৈ থকা মানুহক কেতিয়াও নাকামোৰে। আজিলৈ আহিছোঁ, বাই বাই।